টাইম নিউজ হেডলাইনস। দেশৰ প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ আজি দ্বিতীয় মৃত্যুবাৰ্ষিকী। আজি পুৱা দিল্লীস্থিত সমাধিস্থলত উপস্থিত হৈ অটল বিহাৰী বাজপেয়ীলৈ শ্ৰদ্ধাঞ্জলি জনাই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ লগতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে টাইমৰ ফালৰ পৰাও দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীলৈ শ্ৰদ্ধাঞ্জলি। স্বাধীনতা দিবসৰ দিনা আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ গ্ৰহণ কৰিলে ক্ৰিকেট দলৰ দুজনকৈ ক্ৰিকেটাৰ। প্ৰথমতে মহেন্দ্ৰ সিং ধোনী আৰু তাৰ পিছত সুৰেশ ৰাইনাই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰাৰ লগে লগে সকলো দেশবাসী সচকিত হৈ উঠিছে। মণিপুৰত কৰোণা সংক্ৰমণৰ প্ৰতিৰোধৰ কাৰণে দিয়া হৈছে 31 আগষ্টলৈ লকডাউন। অৱশ্যে ৰাজ্যখনত জৰুৰীকালীন সেৱাসমূহ অব্যাহত থাকিব। পুৱা 8 বজাৰ পৰা 2 বজালৈ খুলিব জৰুৰীকালীন সামগ্ৰীৰ দোকানসমূহ। অসমৰ 4 জন যুৱ ক্ৰিকেটাৰে ডুবাইত অনুষ্ঠিত হ'বলগীয়া IPLত বলাৰ হিচাপে স্থান লাভ কৰিছে। তেওঁলোক হ'ল লখিমপুৰৰ জিতুমণি কলিতা, শিলচৰৰ ৰাহুল সিং, মৃন্ময় দত্ত আৰু ডিব্ৰুগড়ৰ মুখতাৰ হুছেইন। শেষতে ৰাজ্যত কৰোণাত মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পালে 182 জনলৈ। আনহাতে ৰাজ্যত কৰোণাত আক্ৰান্ত হৈছে 17,558 জনলৈ।